যেহেতু সেকেন্ড টাইম অলিম্পিক খেলিব, মোৰ মতে তাই এইবাৰ ব্ৰঞ্জৰ ঠাইত চিলভাৰ নিতে গোল্ড ল'ব বুলি মই আশা কৰিছোঁ। আগতকৈ বহুত ভাল পাৰফৰ্মেঞ্চ দিছে ল'ৰা ছোৱালীবিলাকে, কাৰণ আগতে কোচ নাছিল, এতিয়া বহুত ঠাইত হেৰি এনআইচ কোৱালিফাই কোচ হৈ গৈছে, সেইটো কাৰণে ষ্টেণ্ডাৰ্ড অলপ ভাল হৈছে। মইতো একেবাৰে হেৰি একো নজনাতে পাইছিলোঁ। তাই আগতে এই কিক বক্সিং খেলিছিলে, তাইক হেৰি গুৱাহাটী চাই লৈ লৈ আনি মই হেৰি বক্সিঙৰ বেচিক শিকালোঁ। বেচিক শিকোৱাৰ পিছত তাই নেশ্যনেলত মেডেল লোৱা ষ্টাৰ্ট কৰিলে, তাৰপিছত ইণ্টাৰনেশ্যনেলতো মেডেল ল'লে, এতিয়াতো ছেকেণ্ড টাইম অলিম্পিক খেলি আছে। হয়, ওদালগুৰি আমাৰ অসমৰ এটা গুৰুত্বপূৰ্ণ জেগা। আমাৰ অসমৰ মোষ্ট অফ দি বক্সাৰ ফ্ৰম ওদালগুৰি। ওদালগুৰিত যথেষ্ট টেলেণ্ট আছে আৰু সেই উদ্দেশ্যে আমি জুনিয়ৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট ল'ৰা আৰু ছোৱালীৰ জুনিয়ৰ খেলা আমি ইয়াতে পাতিছোঁ। আপোনালোকে জানে যে ইয়াৰ আগৰ বক্সাৰসকলে ওদালগুৰিৰ নাম অসমৰ জ্বলাই আহিছে। এতিয়া কথা হ'ল, নতুন বক্সাৰক আমি সুবিধা দিবৰ কাৰণে যিবিলাক ভিতৰুৱা অঞ্চল আছে, এই সকলোবিলাক অঞ্চলত আমি কম্পিটিশ্যনবিলাক পাতি আহিছোঁ, ইয়াৰ আগতেও পাতি আহিছোঁ, আজি আমি ওদালগুৰিত পাতিছোঁ। আপোনালোকে জানে যে ভাৰতবৰ্ষৰ ভিতৰত এতিয়া বক্সিঙৰ স্থান অতি উচ্চ, আমাৰ ছোৱালীয়ে অলিম্পিক খেলিছে। এই সুযোগ দিয়াৰ বাবে আপোনালোকৰ আগতে মই লাভলীনা বৰগোহাঁইক অসমবাসীৰ হৈ তথা ভাৰতবাসীৰ হৈ মই শুভেচ্ছা জনাইছোঁ। আশা কৰিছোঁ তেওঁ অসমলৈ সুৰাপ কঢ়িয়াই আনক, লগতে ভাৰতবৰ্ষৰ নামো উজ্জ্বল কৰক। ইয়াৰ পিছত বৰ্তমান যি আমাৰ এই কম্পিটিশ্যন চলি আছে, এই কম্পিটিশ্যন বহুত ধুনীয়াকৈ ওদালগুৰি ৰাইজে, ওদালগুৰি এছ'চিয়েশ্যন, ডিষ্ট্ৰিক্ট এছ'চিয়েশ্যনে, লগতে যিসকল আমাৰ ভলণ্টিয়াৰ আছে, ইমান সুন্দৰভাৱে গোটেই নিয়াৰিকৈ কাম পালন কৰিছে আৰু এটা সুন্দৰ কম্পিটিশ্যন সৃষ্টি তেওঁলোকে আমালৈ উপহাৰ হিচাপে দিছে। এই সুযোগতে মই আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্টৰ আমাৰ লগত ছেক্ৰেটাৰী আছে, তেখেতৰ লগতে গোটেই ডিষ্ট্ৰিক্টখনক মই ধন্যবাদ জনাইছোঁ। ইয়াত প্ৰায় 350 ল'ৰা ছোৱালী, দুইটা ইভেণ্ট মিলাই অসমৰ প্ৰত্যেকখন জিলা, আমাৰ 32 ডিষ্ট্ৰিক্ট আছে, 32 ডিষ্ট্ৰিক্টৰ ল'ৰা আৰু ছোৱালী, প্ৰত্যেক ডিষ্ট্ৰিক্টৰে ল'ৰা আৰু ছোৱালীয়ে ইয়াত অংশগ্ৰহণ কৰিছে আৰু তেওঁলোকৰ থকা খোৱা এটা সুন্দৰ ব্যৱস্থা কৰি দিছে। আমাৰ অফিচিয়েলখিনিৰ কাৰণেও আমাক সুন্দৰ ব্যৱস্থা কৰিছে। মই সেইকাৰণে মানে মই সুযোগটো এৰিব বিচৰা নাই। আমাৰ লগত যিহেতু ছেক্ৰেটাৰী আছে, তেওঁক আমি মানে অসম বক্সিং সন্থাৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ, লগতে ওদালগুৰি ৰাইজলৈও শুভেচ্ছা আৰু ধন্যবাদ জনাইছোঁ। 44th অল আসাম ইণ্টাৰ ডিষ্ট্ৰিক্ট জুনিয়ৰ বয়জ এণ্ড গাৰ্লছ চেম্পিয়নশ্বিপটো প্ৰথমবাৰ আমি ওদালগুৰি ডিষ্ট্ৰিক্টত অৰ্গেনাইজ কৰিছোঁ। তাৰ আগত আমি ওদালগুৰি ডিষ্ট্ৰিক্টত তেনেকুৱা ষ্টেট লেভেলৰ গেম অৰ্গেনাইজ কৰা নাছিলোঁ, কিন্তু এইটো আমাৰ প্ৰথম এক্সপিৰিয়েঞ্চ আৰু আমি চেষ্টা কৰিছোঁ আমাৰ পৰা বেষ্ট অফ বেষ্ট দিবৰ কাৰণে। ইয়াত আমাৰ ৰাইজৰ পৰাও আমি বহুত সঁহাৰি পাইছোঁ আৰু সহযোগিতা পাইছোঁ। এই সুযোগতে মই ক'ব বিচাৰিছোঁ, আমাৰ ওদালগুৰিৰ MLA, সন্মানীয় MLA ছাৰ তথা BTAD-ৰ সন্মানীয় ডিপুটি চিফ শ্ৰীযুত হেম গোবিন্দ চন্দ্ৰ বসুমতাৰী ছাৰে আমাক যথেষ্ট সহায় সহযোগিতা কৰিছে আৰু তেখেতে নিজে আমাৰ লগত উপস্থিত থাকি আমাক সহায় সহযোগিতা আগবঢ়াইছে।